नमस्कार বন্ধুসকল, মোৰ নাম সুনীল ৰাণ আৰু মোৰ ইউটিউব চেনেল সুনীল ৰাণ এ টু জেড লৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, কালি মই এইচএছ এডমিশ্যনৰ ওপৰত এটি ভিডিঅ' বনাইছিলোঁ আৰু ভিডিঅ'টো আপলোড কৰাৰ পাছতে বহুতে বহু ধৰণৰ প্ৰশ্ন সুধিছে কমেণ্ট ছেকশ্যনত। আৰু প্ৰশ্নবোৰ আছে এনেধৰণৰ যে এডমিশ্যনৰ ডকুমেণ্টছ কি কি লাগিব, অফলাইন অনলাইনত বা অফলাইনত, বা বেংক ডিটেইলস কম্পালসরি নেকি, তেনে বহু ধরনের প্রশ্ন সুদিছে। বা গ্যাপ সার্টিফিকেটের উপর কিছু আকো ইনকাম সার্টিফিকেটের উপর প্রশ্ন সুদিছে, আর কিছু আকো ক্যারেক্টার সার্টিফিকেটের উপর প্রশ্ন সুদিছে, হেবলে কোড পাম কেনেকে দিব লাগিব, কেনেকে এপ্লাই করিব লাগিব, কোড পাম, এনে ধরনের নানান ধরনের প্রশ্ন সুদিছে। তো ভাবিলো এই সকলবোৰ প্রশ্নের উত্তর দিয়ার উদ্দেশ্যে মই আজি এই ভিডিওটি বনাইছো। যদি ভিডিওটি ভাল লাগে লাইক শেয়ার কমেন্ট করার লগতে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা ৰাখিলো। তো বলক আজি মূল ভিডিঅ'টোলৈ আমি আগবাঢ়ো। বন্ধুসকল, এক নম্বৰ কথাটো হৈছে কি ডকুমেণ্টছ কি কি লাগিব। আপোনাক মই প্ৰথমতে সেইটো কৈ দিওঁ, ডকুমেণ্টছ কি কি লাগিব এডমিশ্যনৰ ক্ষেত্ৰত। তো এডমিশ্যনৰ ক্ষেত্ৰত যেতিয়া যদি আমি অনলাইনত চাব যাওঁ, অনলাইনত যিটো সেৱাৰ ৱেবছাইটত যিটো অন্বেষণ পৰ্টেলত যিটো দেখুৱাইছে তাত অনলাইনত আপোনাৰ বহুতখিনি ডকুমেণ্টছ বিচাৰিছে। তাত আপোনাৰ মাৰ্কশ্বিটটোতো লাগিবই, কাষ্ট চাৰ্টিফিকেট লাগিবই, তাৰ লগতে এজ প্ৰুভৰ কাৰণে আপোনাৰ এডমিট চাৰ্টিফিকেট এডমিটটোতো দিবই লাগিব, লগতে বেংক ডিটেইলছ বিচাৰিছে, তাত বেংক ডিটেইলছটো দিবই লাগিব। তাত বেংক ডিটেইলছ যিহেতুকে এডমিশ্যন যিটো ফৰ্মত কম্পালচৰি কৰিছে, আৰু যদি বেংক ডিটেইলছ ফিল আপ নকৰে তো ইনকমপ্লিট দেখুৱাই তলত অনলাইনত, যেতিয়া ফৰ্ম ফিল আপ কৰিব জানো ইনকমপ্লিট দেখুৱাই থাকে, সেইটো কাৰণে বেংক ডিটেইলছটো ভৰাবই লাগিব, মাষ্ট বি। আৰু বন্ধুসকল, কিছুমানে আকৌ অফলাইনত কি কি ডকুমেণ্টছ লাগিব সেইটো সুধিছিলে। এইটো প্ৰশ্ন মোক সুধিছে, বহুতে সুধিছে যে আসাম 777, নাম নেজানো, আসাম 777 বুলি চেনেল আছে চাগে তেওঁৰ, তেওঁ সুধিছে যে অফলাইনত কি কি লাগিব ডকুমেণ্টছ। তো মই আপোনাক কৈ দিওঁ, অফলাইনতো সেই একেই ডকুমেণ্টছ লাগিব, মাৰ্কশ্বিটটোতো লাগিবই, কাষ্ট চাৰ্টিফিকেট লাগিবই যদিহে কাষ্ট কিবা কৰিব বিচাৰে, তাৰ লগতে আপোনাৰ যিটো কেৰেক্টাৰ চাৰ্টিফিকেট, কেৰেক্টাৰ চাৰ্টিফিকেট বিচাৰিছে প্ৰায়ভাগ, অসমৰ প্ৰায়ভাগ ইনষ্টিটিউশ্যনত কেৰেক্টাৰ চাৰ্টিফিকেট বিচাৰিছে ইতিমধ্যে, সেইটো মই দেখিছোঁ। যেনিবা গুৱাহাটী কমাৰ্চ কলেজ নিচিনা ইনষ্টিটিউশ্যনতো আপোনাৰ কেৰেক্টাৰ চাৰ্টিফিকেট বিচাৰিছে। তাৰ লগতে যিটো গেপ চাৰ্টিফিকেট, যদিহে গেপ আছে, এইবছৰ পাছ কৰা নাই, যোৱা 2019 পাছ কৰিছে, 18 পাছ কৰিছে, তেতিয়াহ'লে গেপ চাৰ্টিফিকেট দিবলৈ কৈছে অফলাইনতো, সেইবিলাক লাগিবই। আৰু অফলাইনত মই বেংক ডিটেইলছটো খুব সম্ভৱ যদি ফৰ্মত আছে সেইটো দিব লাগিব, যদি ফৰ্মত নাই দিব নালাগে সেইটো। আৰু আই ডি প্ৰুফ হিচাপে কিছুমানে প্ৰায়ভাগ কলেজত আই ডি প্ৰুফ বিচাৰিছে, পান কাৰ্ড, আধাৰ কাৰ্ড বা ভোটাৰ আই ডি বা যিকোনো আই ডি প্ৰুফ এটা দিলেই হ'ল, সেইটো আধাৰ কাৰ্ডটো চবৰে আছে, আধাৰ কাৰ্ড দিলেই হ'ল। আৰু এটা পাহৰি থাকিলোঁ, আৰু এটা অনলাইনত আধাৰ কাৰ্ড নম্বৰো বিচাৰিছে, তাত কিন্তু ইফ এনি আছে, অপশ্যনেল আছে, আধাৰ কাৰ্ড নম্বৰ যদি আছে দিব পাৰে, যদি নাই নিদিলেও হয়, ইফ এনি বুলি আছে, যদিহে আছে মানে। তো বন্ধুসকল, এইখিনি আছিল ডকুমেণ্টছৰ ওপৰত কথা। এক নম্বৰ কথা মই আপোনালোকক ডকুমেণ্টছ কি কি লাগিব সেইটো কৈ দিছোঁ, অনলাইনত কি লাগিব, অফলাইনত কি লাগিব, দুটাই মই কৈছোঁ। তো দুই নম্বৰ কথাটোলৈ আহোঁ, বেংক ডিটেইলছ। বেংক ডিটেইলছৰ ওপৰত বহুতে প্ৰশ্ন সুধিছে, বহুতে কিবা কিবি সুধিছে যে বেংক ডিটেইলছটো কম্পালচৰি নেকি। মোক অশোক দে, বিপুল দৈমাৰী নামৰ দুজন তিনিজনমান আৰু বহুতো আছে তেনেধৰণৰ বহুত প্ৰশ্ন সুধিছে যে বেংক ডিটেইলছটো কম্পালচৰি নেকি, নিজৰ নেথাকিলে কিয় ভৰাব লাগিব। তো মই ইয়াত মই ডাইৰেক্ট কৈ দিওঁ, যদি বেংক ডিটেইলছটো কম্পালচৰি অনলাইন ফৰ্মত, যিটো সেৱাৰ ৱেবছাইটত অন্বেষণ পৰ্টেলতো বেংক ডিটেইলছ কম্পালচৰি, সেইটো ক্লিয়াৰ কৰি দিছোঁ, কম্পালচৰি দিবই লাগিব। কিন্তু যদিহে নিজৰ নাই, কাৰণ বহুত ছাত্ৰ ছাত্ৰী ইতিমধ্যে মেট্ৰিক পাছ কৰা ছাত্ৰ ছাত্ৰীবিলাকৰ 18 কিছুমানৰতো হোৱাই নাই, তেওঁলোকৰ একাউণ্ট নেথাকিবও পাৰে বা থাকিবও পাৰে। তো যদিহে নাই তেতিয়াহ'লে নিজৰ ঘৰৰ কাৰোবাৰ দিলেই হয়, মা দেউতা দাদা বাইদেউ যাৰ আছে ঘৰৰ তেওঁৰ দিলেই হ'ব, সেইটো কোনো চিন্তা কৰিবলগীয়া কথা নাই, ঘৰৰ কাৰোবাৰ দিলেই হ'ল। কিন্তু যেতিয়া আমি নিজৰ একাউণ্ট খুলি লওঁ, তেতিয়া কলেজ বা ইনষ্টিটিউশ্যনখনত আমি নিজেই নিজৰ একাউণ্টটো, সেই একাউণ্ট নম্বৰটো সলনি কৰি নিজৰ একাউণ্টটো ভৰাই দিব লাগিব, তেতিয়াহে আমাৰ যিখিনি পিছলৈ আমি যিখিনি বেনিফিটছ পাম চৰকাৰৰ, সেই বেনিফিটছখিনি আমি পাম, ডাইৰেক্ট আমাৰ একাউণ্টত সোমাব। যেনিবা আনন্দৰাম বৰুৱা এৱাৰ্ড, আনন্দৰাম বৰুৱা এৱাৰ্ডৰ ক্ষেত্ৰত কিন্তু নিজৰ একাউণ্ট থাকিবই লাগিব, তেওঁলোকে তাত মেনশ্যনেই কৰি দিছে যে এপ্লাই কৰিবলৈ যাওঁতে নিজৰ একাউণ্ট আছে নাই সেইটো চেক কৰি লওঁ, নিজৰ একাউণ্টটো লৈ নিজৰ একাউণ্ট লাগিব, বেলেগ একাউণ্ট ভৰালে নহয়। এইবছৰ যিটো অনলাইন এতিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে ছেপাৰ ৱেবছাইটত, তাত তেওঁলোকে কৈছে যে
যিটো একাউণ্ট নম্বৰ নিজৰ হ'ব লাগে। তো সেইটোৱে আছিল একাউণ্ট নম্বৰ, একাউণ্ট ডিটেইলছৰ ওপৰত, বেংক ডিটেইলছৰ ওপৰত অনলাইন ফৰ্ম সেৱাৰ যিটো অনলাইন পৰ্টেলত বেংক ডিটেইলছ ভৰাবই লাগিব। কিন্তু নিজৰ, যদিহে নিজৰ নাই, মা দেউতা দাদা বাইদেউৰ ভৰালেই হ'ব, ক্লিয়াৰ। 3 নম্বৰ কথাটো হৈছে কেৰেক্টাৰ চাৰ্টিফিকেট। কিছুমান, প্ৰায়ভাগ, কিছুমান নহয়, প্ৰায়ভাগ কলেজতে এতিয়া কেৰেক্টাৰ চাৰ্টিফিকেট বিচাৰিছে, বিশেষকৈ অফলাইনত। অনলাইনত নিদিলে হয়, এইটো অনলাইনত কম্পালচৰি নহয়, অনলাইনত যদিহে আছে দিব পাৰি, যদিহে নাই আপলোড নকৰিলে হয়। কিন্তু অফলাইনত প্ৰায়ভাগ ইনষ্টিটিউচনত কেৰেক্টাৰ চাৰ্টিফিকেট বিচাৰিছে। তো কেৰেক্টাৰ চাৰ্টিফিকেটটো আপুনি ক'ত পাব, সেইটো এটা ডাঙৰ কথা। তো মই আপোনালোকক কৈ দিওঁ, সেইটো চিন্তা কৰিবলৈ একো কথা নাই। কেৰেক্টাৰ চাৰ্টিফিকেটটো আপুনি নিজৰ স্কুলত, যিখন স্কুলত ইতিমধ্যে আপুনি যিখন স্কুলৰ পৰা মেট্ৰিক পাছ কৰিছে সেইখন স্কুলত গ'লেই হ'ল। সেইখন স্কুলত গৈ আপুনি ক'লেই হ'ল যে মোক কেৰেক্টাৰ চাৰ্টিফিকেট এখন লাগে। তো কেৰেক্টাৰ চাৰ্টিফিকেট তাৰ পৰাই দিব তোমালোক, আপোনালোকক তাত গৈ ক'লেই হ'ল যে কেৰেক্টাৰ চাৰ্টিফিকেট। আৰু কেৰেক্টাৰ চাৰ্টিফিকেট মেনশ্যন কৰি দিব, কেৰেক্টাৰ কি আছে কি নাই চব মেনশ্যন। আৰু প্ৰাইভেট কিছুমান ইনষ্টিটিউচনবিলাকত টি চিতে থাকে, টি চিতে তাত মেনশ্যন কৰা থাকে আমুক ছাত্ৰজন, আমুক কেৰেক্টাৰটো ভাল আছিল বেয়া আছিল তেনেকুৱা মেনশ্যন কৰাই থাকে। তো টি চিটো থাকে, টি চি যদি দিয়ে টি চিতে কাম কৰা হৈ যাব। কেৰেক্টাৰ চাৰ্টিফিকেট এক্সট্ৰাকৈ উলিওৱাৰ দৰকাৰ নাই, টি চিত যদি লিখা থাকে। আৰু কিছুমানত টি চিত লিখা নাথাকে, এক্সট্ৰাকৈ কেৰেক্টাৰ চাৰ্টিফিকেট উলিয়াব লাগে। তো কেৰেক্টাৰ চাৰ্টিফিকেট উলিয়াই ল'লেই হ'ল, সেইটো নিজৰ স্কুলৰ পৰা, নিজৰ স্কুলত গৈ পেলাই আমাৰ যিটো হেড অফ ইনষ্টিটিউচন, হেড ছাৰ, হেডমাষ্টাৰ গৈ ক'লেই হ'ল, তেওঁৱেই দি দিব। তেওঁলোকৰ হাতত থাকেই ফৰ্মেট, তেওঁলোকে বনাই পেলাই দি দিব। সেইটোৱে আছিল কেৰেক্টাৰ চাৰ্টিফিকেট। আৰু 3 নম্বৰটো হ'ল, 4 নম্বৰ কথাটো হৈছে বন্ধুসকল, যিটো গেপ চাৰ্টিফিকেট। গেপ চাৰ্টিফিকেটটো প্ৰত্যেকক নালাগে, যিসকলে এইবছৰ পাছ কৰা নাই, মানে 2019-20, 2019-18-17, মানে 2020ৰ আগত যিসকলে পাছ কৰিছে তেওঁলোকৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য হ'ব। গেপ চাৰ্টিফিকেটটো দিবই লাগিব। আৰু গেপ চাৰ্টিফিকেটটো ক'ত পাব আপুনি, সেইটো এটা প্ৰশ্ন মনত উদয় হৈ থাকে যিসকলে গেপ কৰিছে। তো তেওঁলোকক মই কৈ দিওঁ যে গেপ চাৰ্টিফিকেট, এইটো ইৰাজুল খান বুলি ছাত্ৰ এজনেও মোক সুধিছে যে গেপ চাৰ্টিফিকেট কেনেকৈ পাব, কাৰণ তেওঁ 2019ত পাছ কৰিছিল বোলে। তো তেওঁক মই কৈ দিছোঁ যে যদি আপোনাৰ 19ত পাছ কৰিছে তেতিয়াহ'লে আপুনি নিজৰ স্কুলত গ'লেই হ'ল, যিখন স্কুলৰ পৰা আপুনি মেট্ৰিক পাছ কৰিছে সেইখন স্কুলত গৈ ক'লেই হ'ল যে গেপ চাৰ্টিফিকেট এখন লাগে। আৰু গেপ চাৰ্টিফিকেট মেনশ্যন কৰাই থাকিব যে গেপ চাৰ্টিফিকেট কিহৰ কাৰণে গেপ আছিল, বেমাৰ হৈছিল, আমুক হৈছিল, বা ঘৰ এনেকুৱা ফাইনেন্সিয়েল প্ৰব্লেম হৈছিল, তেনেকুৱা মেনশ্যন কৰাই থাকিব গেপ চাৰ্টিফিকেটত। তো সেইটো নিজৰ স্কুলত গৈ ক'লেই হ'ল, তেওঁলোকে আমাৰ হেড ছাৰ বা হেডমাষ্টাৰে দি দিব সেইটো গেপ চাৰ্টিফিকেটটো, গ'লেই হ'ল। সেইটোৱেই বহুতে প্ৰশ্ন সুধিছে এইটোৰ ওপৰতো, গেপ চাৰ্টিফিকেটৰ ওপৰতো, সেইটো কাৰণে মই সেইটো ৰিপ্লাই দিছোঁ আজি। আৰু 5 নম্বৰ কথাটো হৈছে বন্ধুসকল, ইনকাম চাৰ্টিফিকেট। ইনকাম চাৰ্টিফিকেটৰ ওপৰত বহুতে প্ৰশ্ন সুধিছে, ইনকাম চাৰ্টিফিকেট লাগিব নে নেলাগিব, কাৰণ প্ৰত্যেক বছৰে ইনকাম চাৰ্টিফিকেট দিব লগা হৈছিল যিসকল এডমিশ্যন ফ্ৰী কৰিব বিচাৰিছে। তো এইবছৰৰ কথা মই কৈ দিছোঁ, ডাইৰেক্ট কৈ দিছোঁ, ইয়াত ইনকাম চাৰ্টিফিকেট এইবছৰ নেলাগে, কাৰণ ইতিমধ্যে চৰকাৰে কৰোণা মহামাৰীৰ সময়ত, মহা সংকটৰ কাৰণে যিটো সকলোকে এডমিশ্যন ফ্ৰী কৰি দিছে, চ' ইনকাম চাৰ্টিফিকেটৰ কোনো কথাই নাহে। ইনকাম ধনী দুখীয়াৰ, ST SC OBC বুলি কোনো কথা নাই, সকলোকে এডমিশ্যন ফ্ৰী কৰিছে। চ' তাৰ কোনো প্ৰমাণ দিয়াৰ প্ৰয়োজন নাই, ইনকাম চাৰ্টিফিকেট দিয়াৰ প্ৰয়োজন নাই। সেইটো কাৰণে মই কৈ দিছোঁ, ইনকাম চাৰ্টিফিকেট কোনো ক্ষেত্ৰতে নেলাগে এডমিশ্যনৰ ক্ষেত্ৰত। কিন্তু এটা কথা, ইনকাম চাৰ্টিফিকেট উলিয়াই থ'লে ভাল, কাৰণ এডমিশ্যনৰ পাছতেই স্কলাৰশ্বিপৰ কামখিনি আৰম্ভ হ'ব। স্কলাৰশ্বিপত কিন্তু ইনকাম চাৰ্টিফিকেটটো লাগিবই। তো সেইটো উলিয়াই থ'লে বেয়া নহয়, ওলাই থ'লে ভাল, মানে তেতিয়া যেতিয়া স্কলাৰশ্বিপ এপ্লাই কৰিবলৈ যাম তেতিয়া আমাৰ কাৰণে নিজৰেই সুবিধা হ'ব। ইনকাম চাৰ্টিফিকেট যদি থাকে লগালগ হৈ যাব, এপ্লাই হোৱাত অসুবিধা বেছি নহ'ব, তেতিয়া আকৌ দৌৰা দৌৰি কৰিব নালাগিব। তো সেইটো কাৰণে মই ডাইৰেক্ট কৈ দিছোঁ, যদি উলিয়াই থ'ব পাৰি উলিয়াই থ'লে ভাল, কিন্তু এতিয়া বৰ্তমান এডমিশ্যনৰ সময়ত ইনকাম চাৰ্টিফিকেটৰ কোনো প্ৰয়োজন নাই। তো এইখিনি আছিল বন্ধুসকল আজিৰ ভিডিঅ'টি। মই আপোনালোকক ক্লিয়াৰ কৰি দিছোঁ ডকুমেণ্টছ কি কি লাগিব, গেপ চাৰ্টিফিকেট লাগিব নে কেনেধৰণে পাব, কেৰেক্টাৰ চাৰ্টিফিকেট কেনেকৈ পাব, বা বেংক ডিটেইলছ কম্পালচৰি নেকি, ইনকাম চাৰ্টিফিকেট লাগিব নে নেলাগিব, এই সকলো কথাৰ ওপৰত মই আজি আপোনালোকক ক্লিয়াৰ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টিৰ পৰা অকণ হ'লেও সহায় হ'ব, মানে পাইছে। যদি ভিডিঅ'টি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে, এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ ভিডিঅ' বনোৱাত প্ৰেৰণা দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ, জয় আহোম।